দি পানীটো সোমাই আহে হেৰি মেডিকেলৰ পানী সোমাই আহে টাউনৰ পানীও সোমাই আহে ইয়াত যিখিনি গেলা পানী আহিব নালাগে সেইখিনি আহিছে কোভিড 19ৰ সেই নলাটো আগতে এবাৰ বন্ধ কৰি দিছিল বন্ধ কৰি দিওঁতে জে চি বি আনি সেই নলা সেই খান্দি দিব পাৰিলে কিন্তু ইয়াত উপযুক্ত ড্ৰেইন বা নলা কেলে দি নিদিলে পানীটো কেনিবাৰি গৈ পিনি নিৰ্দিষ্ট ঠাইত পৰিবলৈ গতিকে সেইটো পানী আহি পানি এই আমনি কৰিছে ইয়াত ঘৰ দুৱাৰ তল গৈছে ঘৰ দুৱাৰ এইবোৰ চব আৰু আছে আমাৰ ৰাস্তাটো আঁঠুৰ ওপৰত পানী আমি চেণ্ডেলবোৰ আমাৰ মানে কাণত হৈছে আমাৰ এতিয়া ড্ৰেইন কিবা বনাই দিব লাগে পানীটো 97ত আমি অহা 97ৰ পৰা এতিয়ালৈকে মানে আমাৰ একো ৰাস্তা একেদৰে আছে একেদৰে আছে আমি এতিয়ালৈকে একো সুবিধা হেৰিয়ৰ পৰা চৰকাৰৰ পৰা একো ডিচিশ্যন লোৱা নাই আৰু চৰকাৰ আমি একো সুবিধা পোৱা নাই ৰাস্তাটো বনালে যদিও ৰাস্তাটো একেবাৰে হেৰি কি কয় ডেন আমি পানী মাজত আমি পানীৰ ওপৰতে সদায় এইফালে গৈ আহি গৈ থাকি থাকি আমাৰ এখন গোটেইখন এফালে মেডিকেলৰ হেৰিবোৰ ক'ভিড 19ৰ পানীবোৰ চব এফালেই জমা হৈছে চব আহি আমি কিমান এইটো ৰাস্তাই খোজকাঢ়িম অহা যোৱা কৰিম আকৌ স্কুলৰ ল'ৰা ছোৱালী কলেজৰ ল'ৰা ছোৱালী শংকৰদেৱৰ ল'ৰা ছোৱালীবোৰ চবৰে খজুৱতি এইবোৰ আমুক তামুক বেমাৰ আমি যে যিমানে হেৰি ল'লেও তাৰমানে ইনজেকশ্যন যিমানে ল'লেও আমাৰ বেছিহে হ'ব এতিয়া এখন ক'ভিড 19 ক'ত ক'ভিড 19 আঁতৰাব পাৰিব তেওঁলোকে গতিকে চৰকাৰে কিবা এটা ব্যৱস্থা কৰি দিলে আমি বেছি সুবিধা হয় আমাৰ পানী যেনেকৈ আহে ঘৰৰ প্ৰতি ঘৰে ঘৰে মাটি ঘৰ ভেটি উঠাই উঠাই যায় পানী ড্ৰেইন ছিষ্টেম নাই যি ড্ৰেইন আছে ড্ৰেইনখিনি যিখিনি ড্ৰেইন বনাইছে সেইখিনি ড্ৰেইনেই পানী নাযায় আমাৰ ইয়াত আমাৰ সেই ৰেলৱে কলনীৰ পৰা যিখিনি পানী আহে টাউন কমিটি সেইখিনি ছাইডৰ পৰা পানী আহে সেইখিনি পানীখিনি ডাইভাৰ্ট কৰি বেলেগ ঠাইত পেলাব লাগে ড্ৰেইন বনাইছে ড্ৰেইন নামতেহে ড্ৰেইন ড্ৰেইন পানী নালাতে নাযায় যিখিনি আমাৰ ইয়াৰ ওচৰ আগত আছে অসমীয়া সংঘৰ ড্ৰেইন ড্ৰেইনৰ পৰা পানী যোনটো পানীখিনি ডাইভাৰ্ট কৰি বেলেগত পেলাব লাগে এইখিনি পানী ডাইভাৰ্ট কৰি দিয়া নাই ডাইভাৰ্ট কৰি দিলে আমাৰ ইয়াৰ এইখিনি সমস্যা নহ'লেহেঁতেন সেইটো কাৰণে আমি সেইখিনি দাবী কৰিছোঁ এইখিনি ড্ৰেইনখিনি ড্ৰাইভাৰ্ট কৰি সেই ব্যৱস্থাটো কৰি দিয়ে যেন এনেকৈ ইয়াত আমাৰ ইয়াতে কমচে কম 20-25 ঘৰমান ডুবি আছোঁ।